মাই ডেৰ ষ্টুডেণ্টছ তোমালোকক আকৌ এবাৰ মই মোৰ ইউটিউব চেনেললৈ আন্তৰিকভাৱে স্বাগতম জনাইছোঁ আজি মই ৰিজাল্ট জে একজাম টু থাউজেণ্ড টুৱেণ্টি ফ'ৰৰ কাৰণে অসমীয়া গ্ৰামাৰৰ এটা শব্দত প্ৰকাশ কৰা কেইটামান কুৱেশ্যন আৰু এনচাৰ তোমালোকৰ বাবে লৈ আহিছোঁ আৰু তোমালোকে যদি মোৰ ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চোৱা আৰু মই যিকেইটা এটা শব্দত প্ৰকাশ কৰা কুৱেশ্যন লৈ আহিছোঁ এইকেইটা তোমালোকে কৰিলে তোমালোকৰ এইবাৰৰ মেট্ৰিক পৰীক্ষা হাণ্ড্ৰেড পাৰ্চেণ্ট কমন পৰিব বুলি মই কৈ থৈছোঁ তোমালোকে পৰীক্ষা দিয়াৰ পিছত তোমালোকে গম পাই যাবা যে মই কথাটো যে কৈছিলোঁ হাণ্ড্ৰেড পাৰ্চেণ্ট ক'ব ন পৰিব কথাটো সঁচা নিমিছা তোমালোকে পৰীক্ষা দিয়াৰ পিছতহে গম পাবা ছাৰ ভিডিঅ'টো স্কিপ নকৰিবা ঠিক আছে ভিডিঅ'টো প্ৰথমৰ পৰা শেষলৈকে চাই থকা মই তোমালোকৰ বাবে দুহেজাৰ এঘাৰ চনৰ পৰা আৰম্ভ কৰি দুহেজাৰ তেইছ বৰ্ষলৈকে যিমানকেইটা এটা শব্দত প্ৰকাশ কৰা কুৱেশ্যন আহিছিল গোটেইকেইটা লৈ আহিছ তোমালোকে এটা শব্দত প্ৰকাশ কৰা তোমালোকৰ তিনিটা কুৱেশ্যন আহিব তিনিটা এটা শব্দত প্ৰকাশ কৰা তিনিটা কুৱেশ্যন আহিব তাৰ পৰা তোমালোকে যিকোনো এটা কুৱেশ্যনে আনচাৰ কৰিলে হৈ যাব ছ' এতিয়া তোমালোকে যদি ভিডিঅ'টো ভাল লাগে লাইক কমেণ্ট আৰু তোমাৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব আৰু মোৰ চেনেলত নতুনকৈ আহিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি কাষতে থকা বেলাইকনটো প্ৰেছ কৰি ৰাখিবা ত' এক নম্বৰ কুৱেশ্যনটো আছে প্ৰথম কুৱেশ্যনটো ইয়াতে প্ৰিণ্টিং মিষ্টেক আছে কাছৰ নহয় কাঁহৰ বাচন গৰা কাঁহৰ এতিয়া হ হ'বলৈ গৈছে চ হৈ আছে কাঁহৰ বাচন গৰোতা কঁহাৰ বুলি কয় দুই নম্বৰটো আছে যি উপকাৰীৰ উপকাৰ স্বীকাৰ কৰে কৃতজ্ঞ বা অকৃতজ্ঞ মাটিৰ বাচন সাজতা কুমাৰ বুলি কোৱা হয় মাটিৰ বাচন সাজতাজনক কুমাৰ বুলি কোৱা হয় দুহেজাৰ এতিয়া মই চয়নবিলাক এইফালে লিখি ৰাখিছোঁ তোমালোকে চোৱনবিলাক চাই যাবা এইটো দুহেজাৰ বাৰ চনত আহিছিলে যাক সহজে লংঘন কৰিব নোৱাৰি অলংগ দুহেজাৰ বাৰ চনত আহিছে যাক লংঘন কৰিবলৈ অলংগ এতিয়া পাঁচ নম্বৰ বাটেদি যোৱা মানুহ বাটৰুৱা ঘৰতে থাকি কৰিব পৰা উদ্ধক কুটিৰ শিল্প যাৰ মৰণ নাই আমৰণ যাৰ মৰণ নাই আমৰণ দুহেজাৰ তেইছ দুহেজাৰ তেৰ চনৰ মেট্ৰিক পৰীক্ষা এটা আহিছিল তোমালোকে চোৱনবিলাক চাই যাবা মই বাৰে বাৰে চয়নবিলাক ক'বলৈ গ'লে ভিডিঅ'টো অলপ বেছি দিগলিয়েই হ'ব যাক পৰিহাৰ কৰিব নোৱাৰি অপৰিহাৰ্য এতিয়া ন নম্বৰ যিজনে ইন্দ্ৰীয় জয় কৰিব পাৰে জিতেন্দ্ৰই জিতেন্দ্ৰই ঠিক আছে যাৰ কোনো শত্ৰু জন্মা নাই অজাত শত্ৰু যাৰ কোনো শত্ৰু জন্মা নাই অজাত শত্ৰু কঁঠালৰ সৰু কুলি কি বুলি কয় মুচি বুলি কয় কঁঠালৰ সৰুকুলি মুচি তাৰপিছত বাৰ নম্বৰ কুৱেশ্যন পনীয়া গাখীৰ দিয়া গাই গুৰু জলাহী বুলি কোৱা হয় তাৰপিছত নেক্সট তেৰ নম্বৰ কুৱেশ্যন যাৰ ঈশ্বৰৰ অস্তিত্বত বিশ্বাস নাই নাস্তিক যি কথাৰ অৰ্থ নাই নিৰৰ্থক পোন্ধৰ নম্বৰ কুৱেশ্যনটো আছে কি আছে যে এবাৰ গুটি লাগি মৰা গছ ঔষধি এবাৰ গুটি লাগি মৰা গছক কি বুলি কয় ঔষধি বুলি কোৱা হয় ইয়াতে আৰু এটা কথা কৈছে যাৰ ঈশ্বৰৰ অস্তিত্বত বিশ্বাস নাই নাস্তিক কিন্তু যাৰ ঈশ্বৰৰ অস্তিত্বত বিশ্বাস আছেই তেওঁক আস্তিক বুলি কোৱা হয় ঠিক আছে তাৰপিছত নেক্সট আছে ষোল্ল নম্বৰ যি কোণীৰ পৰা জন্মে অণ্ডোজ কোণীৰ পৰা যিয়ে জন্মে এইটো অণ্ডজ বুলি কোৱা হয় যি আগেয়ে হোৱা নাই যি আগেয়ে হোৱা নাই অভূতপূৰ্ব ওঠৰ নম্বৰ একে গুৰুৰ শিষ্য একে গুৰুৰ শিষ্য কি বুলি কয় সতীৰ্থ বুলি কয় সতীৰ্থ যি উপকাৰীৰ উপকাৰ শিকাৰ নকৰে উপকাৰীৰ উপকাৰ শিকাৰ নকৰে অকৃতজ্ঞ বা কৃতজ্ঞ বুলি কোৱা হয় ঠিক আছে তাৰপিছত টুৱেণ্টি নম্বৰ কুৱেশ্যন বিষ্ণুৰ ভকত যি দেও তেওঁ বৈষ্ণৱ ৰান্ধি খাব পৰা কলৰ পুলি ৰান্ধি খাব পৰা কলৰ পুলি কি বুলি কয় পচলা একে মাতৃৰ গৰ্ভত জন্ম জন্ম যাৰ কি বুলি কয় সহদৰ বা সদৰ সদৰ বা সহদৰ ঠিক আছে একে ঠাইত স্থায়ীভাৱে বসবাস নকৰা লোক কি বুলি কয় অঘৰি বুলি জনা যায় অঘৰি তাৰপিছত নেক্সট আছে যি একেলগে পঢ়ে এইটো সহপাঠী যাক মূল্য দি কিনিব নোৱাৰি অমূল্য যাক পৰিত্যাগ কৰিব নোৱাৰি এইটো অপৰিহাৰ্য যাক পৰিত্যাগ কৰিব নোৱাৰি এইটো অপৰিহাৰ্য তাৰপিছত মই এইটো হাতে লিখিছোঁ ইয়াতে অলপ সোমাই কমৰ কাৰণে ইয়াতে চয়নবিলাক লিখিছোঁ কোন চনত আহিছিল ইয়াতে প্ৰথমটো টুৱেণ্টি ছেভেন নাম্বাৰ আছে টতালিকে বুদ্ধি উলিয়াব পৰা শক্তি কি বুলি কয় প্ৰতুত পন্ন মতি ৰাতিপুৱাই যাৰ নাম স্মৰণ কৰা উচিত এইটো প্ৰাত স্মৰণীয় অ'কে নেজ নহৰা বেঙৰ পোৱালি লালুকী কোনো কথা নিশ্চয় কৰিবলৈ পঠোৱা বিশ্বাসী মানুহ এইটো কি বুলি কয় সজাতি চহি খাব লগা বস্তু চুহ যিকোনো পক্ষ নলয় নিৰপেক্ষ যাৰ দয়া মমতা নাই নিৰ্দয় তাৰপিছত নেক্সট আছে যি কথা কোৱা উচিত নহয় অনুচিত যাৰ দুই হাত সোমানে চলে সব্যসাঁচি সৰ্য সাঁচি হঠাতে হোৱা ঘটনা আকস্মিক এইটো আকস্মিক লিখিলেও হ'ব বা আকস্মিক ঘটনা লিখিলেও হ'ব যিসকল জানে সৰ্বজ্ঞানী যিসকল জানে তেওঁ সৰ্বজ্ঞানী ঠিক আছে এতিয়া মই দুহেজাৰ তেইছ বৰ্ষলৈকে মই দেখালোঁ এতিয়া মই দেখাম তোমালোকক অতিৰিক্ত প্ৰশ্নাৱলী মানে দুহেজাৰ এঘাৰ চনৰ পৰা দুহেজাৰ তেইছ বৰ্ষলৈকে যিমানকেইটা আহিছিল সেইকেইটাক দেখালেও তাৰ বাহিৰে মই কেইটামান অতিৰিক্ত মই প্ৰশ্ন বুলি তোমালোকক দেখাম এতিয়া আছে যি মাটি ফুটি ওলায় উদ্ভিদ পানী আৰু মাটিত চৰে যি উভয়চৰ যি আনৰ অধীন নহয় স্বাধীন যি অনাই বনাই ঘূৰি ফুৰে অখৰি আনৰ ভাল দেখিব নোৱাৰা পৰশ্ৰী কাটৰ বা চকু চৰহা বুলি কোৱা হয় একে মাকৰ সন্তান সহদৰ একেলগে উপজা দুটা সন্তান যমচ শৰতকালত হোৱা অনুষ্ঠান শাৰদীয় শাৰদীয় এই দুৰ্গা পূজাটো শৰৎকালত হয় সেইকাৰণে শাৰদীয় দুৰ্গা পূজা বুলি কয় ন যি পানীত জন্মে জলচ যি পৰিণাম চিন্তা কৰি কাম কৰে দূৰদৰ্শী যি কথা কোৱা উচিত নহয় অকথ্য যাক পৰিব নোৱাৰি অদাহ তাৰপিছত আছে যাক সহজে লাভ কৰা যায় সুলভ যাৰ সকলো বস্তু অটাকৈ আছে আটন্তীয়াৰ চবাই খোৱা বস্তু চৰ্ব চেলেকি খোৱা বস্তু লেহ তাৰপিছত আগেয়ে নোহোৱা ঘটনা আগেয়ে নোহোৱা ঘটনা অভূতপূৰ্ব ফৰ্টি টু নম্বৰ তাৰপিছত আছে মাটিৰে যি নিৰ্মিত মৃণ্ময় আনৰ দোষ দেখা সভাব অসূয়া অসূয়া যাক দেখা নাযায় অদৃশ্য পথৰ পৰা যি বিচলিত হৈছে বিপদগামী বিপদগামী তাৰপিছত আছে যিয়ে বিষ্ণুক পূজা কৰে বৈষ্ণৱ হঠাতে হোৱা ঘটনা আকস্মিক তাৰপিছত আছে অতিশয় হিতৌ নহয় উষ্ণও নহয় নাতিহিত উষ্ণ বিপদর সময়তলোয়া বুদ্ধি প্রত্যুত পণ্যমতি বা হঠাতে উলুয়া বুদ্ধি হলেও প্রত্যুত পণ্যমতী বলে কো হয় তারপর আছে পুরুষের ভিতর শ্রেষ্ঠজি পুরুষোত্তম পুরুষের ভিতর শ্রেষ্ঠজি পুরুষোত্তম যাতির উৎপাদিকা শক্তি নাই অনুরঘর অনুরঘর বকাত যার জন্ম পঙ্কজ বকাত যার জন্ম এই পঙ্কজ তাৰপিছত আছে যি নিয়মমতে খৰচ কৰে মৃতবেয়ী তাৰপিছত ফিফটি ফাইভ নাম্বাৰ আছে যাক নিবাৰণ কৰিব নোৱাৰি অনিবাৰ যাক নিবাৰণ কৰিব নোৱাৰি অনিবাৰ ছ' মোৰ মৰ্মৰ ছাত্ৰ ছাত্ৰীসকল তোমালোকক মই যিমানকেইটা এটা শব্দত প্ৰকাশ কৰা কুৱেশ্যনৰ এনচাৰ দেখালোঁ তোমালোকে এইকেইটা ঘৰত প্ৰেক্টিছ কৰা ইয়াৰ পৰাই তোমালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট কমন আহিব তোমালোকে পৰীক্ষা দিয়াৰ পিছতে গম পাবা তোমালোকৰ তিনিটা আহিব তিনিটাৰ ভিতৰত এটা কুৱেশ্যন এঞ্চাৰ কৰিব লাগে চ' ইয়াৰ পৰাই তোমালোকৰ হাণ্ড্ৰেড পাৰ্চেণ্ট কমন আহিবই চিয়'ৰ আৰু তোমালোকে যদি ভিডিঅ'টো চাই ভাল লাগিছে লাইক কৰিব আৰু তোমাৰ বন্ধু বান্ধৱীৰ মাজত শ্বেয়াৰ কৰিব আৰু চেনেল নতুনকৈ আহিলে মোৰ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব এনেকুৱা ধৰণৰ আৰু নতুন নতুন ভিডিঅ' পাবলৈ